এই অসম বংগৰ সীমান্তত বৰ্তমান আমি য'ত উপস্থিত আছো আমি বৰ্তমানে অসম পাৰ্টৰ ছাগলীয়াত উপস্থিত হওঁ বা পিছফালে হৈছে পশ্চিমবংগৰ বক্সিয়াত বৰ্ডাৰ একেই অৱস্থা অব্যাহত আছে এতিয়াও কিন্তু কোনো আলুৰ গাড়ী পাৰ হ'ব দিয়া হোৱা নাই আৰু আমি যদি এই সমগ্ৰ কথা কব যাওঁ আচলতে এই গোটেই সমস্যাটোৱে কিন্তু মুখ্যমন্ত্ৰী পশ্চিমবংগৰ মুখ্যমন্ত্ৰীয়ে এটা ষ্টেটমেণ্ট দিয়াৰ পিছৰ পৰাই আৰক্ষী যথেষ্ট কঠোৰ হৈ পৰিছে ইয়াত আৰু আৰক্ষীক নিৰ্দেশ দিয়া আছে যে তেওঁলোকে ইয়াত আলুৰ গাড়ী পাৰ হব নালাগে তাৰ কাৰণে তেওঁলোকে চেকিং বহাইছে কিন্তু তেওঁলোকৰ আৰক্ষীৰ লগত আমি যোগাযোগ কৰিব চেষ্টা কৰিছিলো তেওঁলোকে আৰক্ষী ইয়াত কোনো ধৰণৰ মন্তব্য দিয়া নাই তেওঁলোকে কৈছে আপোনালোকৰ কিবা যদি জানিবলগীয়া আছে আপোনালোকে উদ্ধতম কৰ্তৃপক্ষৰ লগত যোগাযোগ কৰক এই গোটেই কথাটোক লৈ স্থানীয় ৰাইজৰ মাজত বিভিন্ন ধৰণৰ প্ৰতিক্ৰিয়া দেখা গৈছে কাৰণ আহ স্থানীয় বহু কথাই ইয়াৰ লগত জড়িত হৈছে এই আলুৰ ব্যৱসায় কেৱল আলু আহিব দিয়া নাই মানুহে আলু খাব পোৱা নাই বা বজাৰত আলু মূল্য বৃদ্ধি হৈছে সেয়া সমস্যা নহয় সমস্যা হৈছে আন কেইবাটাও কাৰণ এই আলুৰ ব্যৱসায়টোৰ লগত হেজাৰ হাজাৰ লাখ লাখ মানুহ জড়িত হৈ আছে ইয়াত ট্ৰাক চালকৰ পৰা ট্ৰাকৰ কৰ্মচাৰীৰ পৰা খুচুৰা ব্যৱসায়ীৰ পৰা পাইকাৰী ব্যৱসায়ীৰ পৰা সৰু সৰু দোকানীৰ পৰা আৰম্ভ কৰি এই অঞ্চলৰ যি ব্যৱসায় বাণিজ্য আছে তাৰ লগত কিন্তু ইয়াৰ এটা পথ সম্পৰ্ক আছে কি আছে সম্পৰ্ক বা কি ধৰণৰ কি অসুবিধা হৈছে আমি ইয়াত স্থানীয় আকাশী সংগঠনৰ কিছু ছাত্ৰ নেতাক আমি লগ পাইছো লগত আমি তেওঁলোকৰ লগত কথা পাতিম কি কি ধৰণৰ সমস্যা হৈ আছে আৰু আচলতে আলুৰ গাড়ী এতিয়া বন্ধ নে শুনা এতিয়া হয় একেবাৰে বন্ধ আছে আমি যিটো শুনা পালো আৰু আমি খবৰ খবৰি ললো তাৰপিছত আমি শুনা পালো যে একেবাৰে বন্ধ আছে পশ্চিম বংগ চৰকাৰ আৰু পশ্চিম বংগ আৰক্ষী অধীক্ষকৰ পৰা আমি অলপমান গোপন সূত্ৰে শুনা পালো যে এতিয়া বন্ধ কৰি ৰাখিছে তেওঁলোকে হা এইখিনি হব নালাগে আমি অসম চৰকাৰ আৰু ধুবুৰী আৰক্ষী অধীক্ষক অধীক্ষক মহোদয়ক এইখিনি আহ কব বিচাৰো যে আলুৰ আলুৰ পশ্চিম বংগ বন্ধ হোৱাত আমি বহুত অসুবিধাৰ সন্মুখীন হৈছো তাৰ ফলত আমাৰ মূল্য বৃদ্ধিৰ সমস্যা হৈছে হয় আৰু বিভিন্ন ধৰণৰ আলু যিহেতু আমাৰ শাক পাচলিৰ মেইন হৈছে মূলটোৱেই হৈছে আলু এইখিনি আলু আৱদ্ধ কৰি আৱদ্ধ কৰি ৰাখিছে আমাৰ পশ্চিমবংগ চৰকাৰ এইখিনি বহুত আমাক আহ উম মূল্য় বৃদ্ধিৰ দিশে আমাক ঠেলি দিছে নিশ্চয় ব্ৰংগ চৰকাৰে বৰ্তমানে যিটো কৈ আছে মূল্য় বৃদ্ধিৰ দিশে ঠেলি দিছে মূল্য় বৃদ্ধিৰ দিশে ঠেলি দিছে বৰ্তমান ট্ৰাক বন্ধ বুধবাৰে ৰাতি অন্তিমবাৰৰ কাৰণে ৰৈ থকা ট্ৰাক বোৰ গৈছিল তাৰ পিছত দেখা পাইছে নে আপোনাৰ ট্ৰাক যোৱা ইয়াত আলু ট্ৰাক অসম আৰু এই গোটেই কথাটোত আচলতে এই সমগ্ৰ কথাটোত স্থানীয় ব্যৱসায়ী পাইকাৰী ব্যৱসায়ী ট্ৰাক চালক কৰ্মচাৰী ট্ৰাকৰ কি হব লাগে আপোনালোকে কি বিচাৰে আমি অসম চৰকাৰী লগতে আমি পশ্চিম বংগ চৰকাৰক বিশেষভাৱে অনুৰোধ জনাইছো আলু হল আমাৰ দৈনন্দিন শাক পাচলিৰ ভিতৰত এটা অন্যতম পাচলি এই কাৰণে ইয়াৰ ফলত অসমত সকলোৱে ধনী মানুহ নহয় বংগত সকলোৱে ধনী মানুহ নহয় আমি স্থানীয় ৰাইজ হিচাপে এইটো দাবী কৰিছোঁ যে এইটো হ'ব নালাগে আলু যেনেকৈ অসমত আহিব অসমৰ পৰা বিভিন্ন পাচলি হওক মৰাপাট হওক পশ্চিমবংগলৈ যাব সেইকাৰণে আমি বিশেষভাৱে অনুৰোধ জনাইছোঁ যে এইটো এইটো সমস্যা অতি সোনকালে সমাধান কৰিব লাগে আৰু আমাৰ সাধাৰণ ৰাইজক ইয়াৰ যে হাৰাশাস্তিত পৰিছোঁ আলুৰ পাচলিৰ আজি মূল্য হ'ল পঞ্চাছ টকাতকৈ অধিক হৈ গৈছে আমি দুখীয়া দৰিদ্ৰ মানুহবিলাকে এই পঞ্চাছ টকা মূল্য বৃদ্ধিত আলু খোৱাটো অসম্ভৱ এইকাৰণে আমি বিশ্ব বাৰ বাৰকে অসম চৰকাৰ আৰু পশ্চিমবংগ চৰকাৰক বিশ্ব অনুৰোধ জনাইছোঁ আমাৰ আমি আগ্ৰাছো তৰফৰ পৰাও আমি এইটো বিচাৰিছোঁ যে অতি সোনকালে এইটো সমস্যাৰ সমাধান হ'ব লাগে নিশ্চয়কৈ অতি গুৰুত্বপূৰ্ণ কথা কৈছে দৈনন্দিন জীৱনত আলু এটা মানুহৰ নিত্য প্ৰয়োজনীয় সামগ্ৰী আৰু এটা কথা হৈছে আমি এটা বস্তু ইয়াত যদি আমি দেখুৱাব পাৰিছোঁ এইখন কোনো দেশৰ সীমান্ত নহয় এইখন ভাৰতৰ ভিতৰৰ এখন ষ্টেট যিখন পশ্চিমবংগ এইফালে আৰু এইফালে এই গেটৰ ইফালে আমি য'ত থিয় হৈ আছোঁ এইখন অসম আৰু আমাৰ পিছফালে যিখিনি আৰক্ষীয়ে বৰ্তমান তালাচী চলাই আছে এয়া হৈছে পশ্চিমবংগ এই কোনো ভাৰত বা ভাৰতৰ লগত বাংলাদেশ বা ভূটান বা নেপাল বা পাকিস্তান আফগানিস্তানে সীমান্ত নহয় এইটো ষ্টেটৰ ভিতৰত সীমান্ত আমি ভাৰতৰে এটা অংগ সেয়াও ভাৰতৰ অংগ আমিও ভাৰতৰ অংগ তাৰে পৰা পাচলি বা আলুৰ নিচিনা এটা চব্জি এ এটা ঠাইৰ পৰা আনটো ঠাইলৈ আহিব নোৱাৰিব এনেধৰণৰ যেন লাগিছে যে এনেকুৱা এটা ঘটনা সংঘটিত হৈছে সাধাৰণ এটা পাচলিৰ কাৰণে আৰক্ষী ইমান ডাঙৰ তালাচী ব্যৱস্থা কৰিবলগীয়া হৈছে এখন ষ্টেটৰ আৰু সেই আৰক্ষীয়ে তালাচী চলোৱাৰ লগে লগে আলু ট্ৰাক সম্পূৰ্ণৰূপে বন্ধ কৰি পেলাইছে আৰু যিটো সূত্ৰৰ পৰা এইমাত্ৰ আমি এটা তথ্য নতুনকে পাইছো যে নিশাৰ আন্ধাৰত সুযোগ লৈছে বংগৰ আৰক্ষীয়ে এই সুবিধাটো লৈছে যে টকাৰ বিনিময়ত এখন দুখন ট্ৰাক পাৰ্ক কৰিবলৈ আৰম্ভ কৰিছে বুলি এটা সূত্ৰৰ পৰা খবৰ পোৱা গৈছে সেয়া কিমান সঁচা কিমান বেচা সেয়া প্ৰমাণৰ পিছতহে বুজা যাব কিন্তু কথা এতিয়া এইটোৱে নহয় এই গোটেই অৰ্ডাৰটোৰ পিছত কোনোবাই লাভৱান হ'ল নেকি আৰু কাৰোবাৰ লছ হ'ল নেকি সাধাৰণ মূল কথা এটাই দুয়োখন চৰকাৰে চিন্তা কৰিব লাগে আৰু দুয়োখন চৰকাৰে ইয়াত মীমাংসা সূত্ৰ উলিয়াব লাগে নহ'লে সাধাৰণ জনতা কিন্তু মাধমাৰ খাবলগীয়া হৈছে এই চব্জি চবজিৰ আচলতে এক কথাত কবলৈ গলে মূল্য বৃদ্ধিয়ে সাধাৰণ জনতাক কিন্তু বৰ্তমানে বেয়াকেই ক্ষতিগ্ৰস্ত কৰিছে